진아 하지 마 이봐 또르르 쏘리 발가락 삐 아지에로 히끼 골라게 아? 딱 말 구제 슬로 부지 랍라기 또라 빤 아마라 삐 하다 이쪽아 노라 삐 비야 밥 노 또라 삐 불리 너에 히 가운 노 건투 아삐 비야 랍대 오수 아? 오 섭포 마카 하이 가봐 에모 힙나 뭐 하이 거라 만두 맞루 나 힐레 만두 মানুষ এই পিন্ডা কোসো মই খাই কথলো মই যিটো জ্বালা পাছো মায়াকেও গেল পলে চলিকো যন্ত্ৰণা কৰি থৈ গেল মোৰ লগত যদি লৈ গেলা হয় ভাল হল যা আজিৰ পৰা সি আকৌ কবা নলৈ যা খাহি কৰা কিবা কৰা যি কৰা কৰবি যাতে আৰু মই তোৰ ঘৰত হৈ না মাই আৰু নালগে যা তই আহিবি আমাৰ ঘৰত মই তোক কথা দিলো এইবাৰ তাক মই কোনো আপিক জকাবা নেদাও মই আছো মই এই কলা থাকাতে একো লৈ যা দে আহো মই বাপৰে গতা নিজৰ চলিটো ইমানেই ভাল নিজৰ চাকাল ভাল হলি বেলেগৰ বস্তিত কিয় যাব সেই কথাটো নাজানে কিন্তু আমাৰ আপাও ভাল নহয় মই জানো তাক মই আজি বিদ্যা কৰছো মা কচম এক খাই কৰি দিম মই আজি মই আজি এক খাই কৰি দিম ইমান কথা শুনবা লাগা আজি মানুহৰ চাল্লা গাঁৱৰ এনেকুৱা এটা চিৰি নাই যি মোক আহি গালি পাত থৈ জনাই চাল্লা আজি এক মই নিশ্চয় খাই কৰিম নহ'লে ৰ'ব এক ইমান শাস্তি দিছে মোক এটা মানুহটো মাতিছিলোঁ ইউ কুত্তাটো আহি নাপলাক নিজে কৰিব লাগিব আজি এ দাওখান ধারল এক বেপাক দিছিল ধুনীয়াকে ভাত চাত দি মাতি আমটো কত লাগবো আমার গৌরা পিগে তো গাজে আয় না এতাও হয়ে তুই এতাও না আয় চলি আয় কত মশাই আছে এখন শুন তই ইমানখিনি ডাঙৰ হলি তই ক খান মাতিলে জানা ভালকে কুত্তা তই জানা ভালকে ক খান মাতিলে আৰাপি তাৰাপি চাই ঘূৰি ফুৰিব জানা তেতিয়াহ'লে অলপ ভাত খাই ল'বি তোক কইনা চাব লৈ যাম গম পাইছা না যাওঁতে অলপ ভাবি যাওঁ ঐ আপা ঐ খিচাৰিখিনি লৈ যাই কি কৈছে তই কি কৈছিলি তই মোক আপি যাবা যাবি না আহ যাবা তই তোর গাঁৱৰ কিমানটা আপিক বিয়া পাতা ন কচোন হা কুত্তা তোক মই আজি খাহি কৰি ধৰিম আজিৰ পৰা
কোনে খাই খাবা দেন রে মোক। ও নো।